হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ সকলো ভালেই আছে। মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি লৈ আহিছোঁ সদায় পৰিৱেশন কৰি থকা মই প্ৰতিটো ৰেচিপিৰ লগতে পৰিৱেশন কৰাৰ জিৰা ৰাইচৰ ৰেচিপিটো। সকলোৱে বনাব জানেই চাগে, সেইবুলিও মই নিজৰ ষ্টাইলত বনাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দেখুৱাম। অতি ইজি বনাবলৈ মই বাচমতি চাউল ধুই পেলাই ৰেডি কৰি লৈছোঁ আৰু লগত ল'ম এয়া জিৰা অকণমান, আৰু লৈছোঁ তেজপাত এটা আৰু লং ইলাচি আৰু জাবিত্ৰী এটা লৈছোঁ। আপোনালোকে যদি ইচ্ছা কৰে ডালচেনিও দিব পাৰে। মই জিৰাটো চাহি জিৰা লৈছোঁ, সেইটো কাৰণে কম পৰিমাণ লৈছোঁ। আপোনালোকে যদি নৰ্মেল জিৰা ব্যৱহাৰ কৰে ইয়াতকৈ অকণমান বঢ়াই দিব আৰু অকণমান দি দিব। এতিয়া তেনেহ'লে বনাবলৈ আৰম্ভ কৰোঁ। মই কুকাৰটো গেছত তুলি লৈছোঁ আৰু ইয়াতে মই ৰিফাইন অইল ব্যৱহাৰ কৰিম। মোৰ ৰিফাইন অইল দি ভাল লাগে, সেইটো কাৰণে মই ৰিফাইন অইল ব্যৱহাৰ কৰিম ইয়াতে। আপোনালোকে যদি ঘি বাটাৰ দিব বিচাৰে দিব পাৰে। এতিয়া এয়া অইলখিনি গৰম হ'বলৈ দিব লাগিব। এতিয়া আমি ইয়াতে অইলখিনি গৰম হৈছে, ইয়াতে আমি মছলাখিনি দি দিম, গোটা মছলাখিনি, আৰু এইখিনি অকণমান ফুটিব লাগিব। মই আপোনালোকক ইয়াত দেখাই দিছোঁ, এয়া চাওক, এইখিনি ফুটিব, ফুটিছে প্ৰায়ে, অকণমান কালাৰটো চেঞ্জ হৈছে। আমি ইয়াতে চাউলখিনি এড কৰি দিম। চাউলখিনি অকণমান টুকি ল'ব, মোৰ আজি পানীটো অকণমান থাকি গ'ল, মোৰ লৰালৰি হ'ল কাৰণে। আপোনালোকে চাউলখিনি টুকি থৈ দিব, তেতিয়া বেছি ভাল হ'ব, এটা এটা হ'ব। এতিয়া আমি এইখিনি লৰাই থাকিম ভালদৰে, এনেধৰণে যিমান পাৰে সিমান লৰাব যাতে তলত লাগি নাযায়। পোলাওৰ দৰে লৰাই থাকিব লাগিব এইখিনি। এয়া পোলাওতকৈ বনাবলৈ সহজ, সেইটো কাৰণে মোৰ জিৰা ৰাইচটো বেছি পচন্দৰ হয় আৰু কম বস্তুও লাগে। এতিয়া আমি যিমান পাৰোঁ এইখিনি লৰাই থাকিম যাতে তলত লাগি নাযায়। মই অকণমান নিমখ এড কৰিছোঁ, মোৰ নিমখীয়া টেষ্টটো ভাল লাগে কাৰণে। আপোনালোকে যদি ইচ্ছা কৰে চেনিও এড কৰিব পাৰে বা কোনো একো এড নকৰিলেও কোনো কথা নাই। এতিয়া এইখিনি লৰাই থাকিম, লৰাই লৰাই অকণমান কালাৰটো চেঞ্জ হ'ব লাগিব চাউলখিনিৰ, ভালকৈ ভাজ খাই যাব লাগিব। এয়া প্ৰায় মোৰ চাউলখিনি লৰাই হৈ গৈছে। ইয়াত এতিয়া মই পানী দিম, পানী ভাততকৈ অকণমান কমকৈ দিব লাগিব, চাউলখিনি যাতে গোটেইখিনি মানে লুকাই যায় সিমানটো পানী এড কৰিলেই হ'ব। আপোনালোকে নিজে আন্দাজ মতে এড কৰি দিব, চাউলখিনি লুকাই অকণমান, চাউলখিনি লুকাই পেলাই অকণমান হ'লেই হ'ব পানী, কিন্তু ভাততকৈ অকণমান কম পানী ইউজ কৰিব, তেতিয়া বেছি ভাল হ'ব, এটা এটা হ'ব। এয়া মই পৰিমাণটো দেখাই দিছোঁ আপোনালোকক। এতিয়া আমি প্ৰেছাৰটো ঢাকোন লগাই দিম, কুকাৰটোৰ ঢাকোনখন লগাই এটা চিটি অহালৈকে আমি ৰ'ব লাগিব। এয়া মোৰ প্ৰেছাৰটো এটা চিটি আহিছিল, এতিয়া আমি প্ৰেছাৰটো ঠাণ্ডা হ'বলৈ দিব লাগিব। এয়া আমাৰ কুকাৰ ঠাণ্ডা হৈ গ'ল, এতিয়া মই উলিয়াই আপোনালোকক দেখাই আছোঁ। এয়া আমাৰ জিৰা ৰাইচখিনি ৰেডি হৈ গ'ল, এতিয়া আমি প্লেট এখন লৈ উলিয়াই ল'ম। এয়া অতি সহজতে আমাৰ ৰেডি হৈ গ'ল, অতি সোনকালে ৰেডি হৈ গ'ল জিৰা ৰাইচ। এয়া আপোনালোকে যিকোনো গ্ৰেভিৰ লগতে খাব পাৰিব, মাংস পনীৰ বা যিকোনো দাইলৰ লগত, টেষ্টি দাইলৰ লগত খাব পাৰিব। তেনেহ'লে তেনেহ'লে ভাল পালে বুলি আশা ৰাখিছোঁ। মোৰ ৰেচিপিবিলাক শ্বেয়াৰ কৰি থাকিব আপোনালোকে ফ্ৰেণ্ডছ আৰু ফেমিলিৰ লগত, লগতে ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটো। ছাবস্ক্ৰাইব কৰি কিন্তু চাইতে থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহিছোঁ, বাই বাই।